हेलो दोस्तों, स्वागत जानसो आम यूट्यूब चेनेल टेक टेक्नोलॉजी आर टी ऑफिस नोजाक घरते बहि निजर मोबाइल पर लार्नार लाइसेंस बनाब पारि। तार बाबे ऑनलाइन लार्नार लाइसेंस एप्लाई लगे, पासत ऑनलाइन टेस्ट दिब लगे। लार्नार लाइसेंस ऑनलाइन केनेकै एप्लाई लगे तार ऊपर कमप्लीट भिडिओ बनवा आछे, लिंक आपुनि डेसक्रिप्शन और आई बुटामत पाई जाब, तात क्लिक करि चाइ लब पारिब। এই ভিডিওত লার্নার লাইসেন্স অনলাইন টেস্ট দিবৰ বাবে যি সমূহ কোয়েশ্চন এনসার আছে সেই সমূহ নিজৰ মোবাইলতে কেনেকৈ ডাউনলোড কৰিব পাৰি কমপ্লিট প্ৰসেস দেখাম। বলক ভিডিওটো আৰম্ভ কৰো। নিজৰ মোবাইল বা ল্যাপটপৰ ক্রম ব্রাউজার ওপেন কৰি লব, পৰিবহন বুলি সার্চ কৰিব। এই ওয়েবসাইটটো লিংক মই ভিডিওৰ ডেসক্রিপশনতো দি দিম, তাৰ পৰা গৈ ক্লিক কৰি লব পাৰিব। অনলাইন সার্ভিসত ক্লিক কৰিব, ড্রাইভিং লাইসেন্স রিলেটেড সার্ভিসত ক্লিক কৰিব, দুই নম্বৰ যিটো আছে সেইটোত ক্লিক কৰিব। নেক্সট এই পেজটো খুলি যাব, ইয়াত সিলেক্টেড ষ্টেট নেম বুলি আছে, ইয়াত সিলেক্টেড ষ্টেট নেমত ক্লিক কৰাৰ পিছত ইয়াৰ ষ্টেট নেমটো সিলেক্ট কৰি লব। নেক্সট এখন পেজ খুলি যাব, ইয়াত এটো স্কিপ কৰি লব, ইয়াত যিটো আছে এটো স্কিপ কৰি লব। স্কিপ কৰাৰ পিছত ইয়াত লার্নার লাইসেন্স রিলেটেড আছে, লার্নার লাইসেন্সৰ লাস্টত যিটো আছে দেখিব পাইছে নিশ্চয় কোয়েশ্চন ফৰ এলএল টেস্ট বুলি, ইয়াত আপুনি ক্লিক কৰিব লাগিব। একেবাৰে লাস্টত থকাটো যে কোয়েশ্চন ফৰ এলএল টেস্ট ইয়াত আছে লাস্টত মক টেস্টৰ তলত, সেইটোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত নেক্সট এখন পেজ খুলি যাব, ইয়াত সিলেক্টেড ষ্টেট আছে, আপুনি ষ্টেটটো সিলেক্ট কৰি ল'ব লাগিব। যিটো সিলেক্টেড হয় ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত ষ্টেট নেমটো ইয়াত আহিব, সিলেক্ট কৰি ল'ব। আৰু সিলেক্টেড লেংগুৱেজ আছে, আৰু কি লেংগুৱেজত আপুনি কুৱেশ্যন এনচাৰসমূহ ডাউনলোড কৰিব বিচাৰে, তাৰপিছত ছাবমিটত ক্লিক কৰিব লাগিব। ছাবমিটত ক্লিক কৰাৰ পিছত ৰিপৰ্ট জেনেৰেট ছাকচেছফুলি বুলি ইয়াত শ্ব' কৰিব। ৰিপৰ্ট জেনেৰেট ছাকচেছফুলি হোৱাৰ পিছত পপ আপ বুলি ওপৰত দেখিছে নিশ্চয় কাৰ্চনেৰ, তাত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত নেক্সট এটা লিংক নিশ্চয় দেখিছে, ব্লু কালাৰ এটা লিংক, সেই লিংকটোত আপুনি ক্লিক কৰিব লাগিব। লিংকটো ক্লিক কৰাৰ লগে লগে নেক্সট এখন পেজ খুলি খাব, সেই লিংকটোত ক্লিক কৰাৰ পিছত এটা পিডিএফ শ্ব' কৰিব। এই পিডিএফটো আপুনি ডাউনলোড বা প্ৰিণ্ট আউট বা নিজৰ মোবাইলত ছেভো কৰি থ'ব পাৰিব। আৰু ইয়াৰ পৰাই ইয়াত যিমানখিনি কুৱেশ্যন এনচাৰ আছে সেই কুৱেশ্যন এনচাৰখিনিৰ পৰাই লার্নার লাইসেন্স অনলাইন টেষ্ট আহে, ইয়াত আপুনি ডাউনলোড কৰি থ'ব পাৰিব, প্ৰিণ্ট আউটো কৰি থ'ব পাৰিব বা নিজৰ মোবাইলত ছেভো কৰি থ'ব পাৰিব। এইটো পিডিএফত যিমানখিনি কুৱেশ্যন এনচাৰ আছে সেই গোটেই কুৱেশ্যন এনচাৰখিনি আসামিজ লেংগুৱেজত আছে, আসামিজ লেংগুৱেজত আপুনি ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদি ইংলিছ লেংগুৱেজত বিচাৰে তেন্তে ছিলেক্টেড লেংগুৱেজত ক্লিক কৰি ইংলিছটো ছিলেক্ট কৰাৰ পিছত আপুনি ইংলিছ লেংগুৱেজতো ডাউনলোড কৰি ল'ব পাৰিব। আৰু হিন্দী লেংগুৱেজত বিচাৰে যদি হিন্দী লেংগুৱেজতো ডাউনলোড কৰি ল'ব পাৰিব। আৰু অনলাইন টেষ্ট অতি সহজতে দিব পাৰিব। ভিডিওটো কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। শেষত এটা সৰু ৰিকুৱেষ্ট, প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত আহিছে যদি চেনেলটো ছাবস্ক্রাইব কৰি দিব, কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহিবলগীয়া আমাৰ নতুন ভিডিঅ'সমূহ আপুনি আগতীয়াকৈ পায়।